নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আজিলৈকে যিটো হোৱা নাছিলে সেইটো আজি হৈ গ'ল বিশ্বকাপৰ ইতিহাসত ক্ৰিকেটৰ বিশ্বকাপৰ ইতিহাসত আজিলৈকে পাকিস্তানে ভাৰতক হৰোৱা নাছিল কিন্তু আজি সেই ইতিহাসটো সম্পূৰ্ণৰূপে বদলি গ'ল পাকিস্তানে ভাৰতক হৰোৱালে দহ উইকেটত আৰু কিয় এনেকুৱা হ'বলৈ পালে সম্পূৰ্ণৰূপে আউট প্লেইড হৈ গ'ল বুলি ক'ব লাগিব ভাৰতীয় টীমটো কিয় এনেকুৱা হ'ল সেইটোৰ ওপৰত বৰ্তমান সময়ত প্ৰশ্ন উত্থাপন হৈ আছে ইমান এটা শক্তিশালী টীম দেখা গৈছিলে ভাৰতক পাকিস্তানৰ তুলনাত বহুত আগত থকা যেন দেখা গৈছিলে কিন্তু ভুলটো কোনখিনিত হৈ গ'ল এইটো ভাবিব লাগিব গোটেই খেলখনৰ কথাটো বাদেই দিয়ক প্ৰস্তুতিৰ ক্ষেত্ৰতে অকণমান সমস্যা আছে নিচিনা লাগে কাৰণ টি টুৱেণ্টি বিশ্বকাপটো যেতিয়া হ'বলৈ ধৰিছিলে তাৰ আগলৈকে ভাৰতীয় টীমৰ গোটেই প্লেয়াৰবিলাকে প্ৰায়বিলাক প্লেয়াৰে বুলিয়ে ক'ব লাগিব টি টুৱেণ্টি খেলা গোটেইখিনি প্লেয়াৰ বুলিয়ে ক'ব লাগিব তেওঁলোকে খেলি আছিলে আই পি এল বিভিন্ন টীমত সিঁচৰিত হৈ আই পি এল খেলি আছিলে সৌ সিদিনালৈকে পাকিস্তানৰখিনিয়ে কি কৰিছিলে আপোনালোকে জানে পাকিস্তানৰখিনিয়ে তেওঁলোকৰ নিজৰ যিখিনি দেশৰ টপ প্লেয়াৰ সেই প্লেয়াৰখিনিক মিলাই তেওঁলোকৰ দেশত এটা পাতিলে নেশ্যনেল টি টুৱেণ্টি কাপ আৰু সেই নেশ্যনেল টি টুৱেণ্টি কাপটোত সিহঁতৰ টপ টপ প্লেয়াৰবিলাকে খেলিলে চাৰিটা পাঁচটামান টীম তেনেদৰে গোটেইখিনি নিজৰ প্লেয়াৰ লোকেল প্লেয়াৰ দেশৰ প্লেয়াৰ তেনেদৰে খেলিলে তেওঁলোকে তাৰ পৰা কি হ'ল লাভ হ'ল কাৰণ নিজৰ ঠাইতে তেওঁলোকে এইটো এটা প্ৰস্তুতি চলাইছে সাধাৰণতে নিজৰ ঠাইতে নিজৰ প্লেয়াৰৰ মাজত তেনেকুৱা এটা টুৰ্ণামেণ্ট পাতি এটা প্ৰস্তুতি চলালে নেশ্যনেল টি টুৱেণ্টি কাপ আৰু তাত যিবিলাকে ভাল প্ৰদৰ্শন কৰিলে টি টুৱেণ্টি বিশ্বকাপৰ তেওঁলোকৰ টীমটোৰ ক্ষেত্ৰত কাজিয়াৰ সৃষ্টি হৈছিলে যে অমুকক অন্তৰ্ভুক্ত কৰিব নালাগে অমুকক নালাগে সেই নেশ্যনেল টি টুৱেণ্টি কাপটো পতাৰ পাছত তাত যিখিনিয়ে ভাল প্ৰদৰ্শন কৰিছিলে তেওঁলোকক টীমত ইন কৰি দিলে আৰু নেশ্যনেল টি টুৱেণ্টি কাপটোত যিখিনিয়ে বেয়া প্ৰদৰ্শন কৰিছিলে তেওঁলোকক আউট কৰি দিলে যাৰ ফলস্বৰূপে আজি যিটো তেওঁলোকে বিজয় পাইছে তাৰ আঁৰত সেই নেশ্যনেল টি টুৱেণ্টি কাপটোৰ বহুত অৱদান আছে বুলি মই ভাবোঁ কাৰণ নিজৰ মাজতে খেলাই পেলালে যিখিনি লিষ্টত আছিলে তেওঁলোকৰ টি টুৱেণ্টি বিশ্বকাপৰ খেলিবৰ বাবে যিখিনি প্লেয়াৰ আছিলে সেইখিনিৰ মাজতে খেলাই দিলে আৰু যি ভাল প্ৰদৰ্শন কৰিলে তাকহে টীমত ৰাখিলে চ' সেইটোৰ পৰা লাভ হ'ল আৰু ভাৰতৰ লোকচান কেনেকৈ হ'ল ভাৰতৰ আই পি এল বহুতে খেলিছিলে যদিও আই পি এলত আই পি এলত বহুত ভাল খেলা প্লেয়াৰো বৰ্তমান সময়ত টীমত নাই হৰ্ষাল পেটেল ঋতুৰাজ গায়কোৱাত শিখৰ ধৱনৰ দৰে প্লেয়াৰ টীমত নাই য়ুজবীৰেন্দ্ৰ চহলৰ দৰে প্লেয়াৰ টীমত নাই সেইসকলক আজি মিছ কৰিছোঁ শিখৰ ধৱনক মিছ কৰিছোঁ চাহলক মিছ কৰিছোঁ অলপ হ'লেও আৰু আপোনালোকে দেখিলে যে আই পি এলটো ভাৰতত হৈছিলে আকৌ ইউ এ ই লৈ লৈ গ'লগৈ পাছত ছেকেণ্ড ফেজ কৰিলে আই পি এলটোতো সৰু কৰিব পাৰিলে হ'লে ধৰক প্ৰতিখন প্ৰতিটো টীমৰ লগতে প্ৰতিটো টিমে দুখন দুখনকৈ মেটছ খেলিছে আই পি এলটোতো ছুটি কৰি দিব পাৰিলে হ'লে ধৰক এখন এখন মেটচ খেলিছে ধৰক এখন এখন মেটছ খেলিছে প্ৰতিটো টিমে প্ৰতিটো টিমৰ লগত দুখন দুখন মেটচ খেলিলেহে হয়নে আৰু সেইবিলাক মানে তেনেদৰে আই পি এল এটা ব্যস্ত থাকিলে গোটেই টি টুৱেণ্টি বিশ্বকাপ পাই গ'লহি তেওঁলোক আই পি এলতে তেতিয়ালৈকে ব্যস্ত থাকিলে সংগবদ্ধ হোৱা বুলিও এটা কথা থাকে ন হা গোটেই ইণ্ডিয়ান টীমটো একেলগে থাকি প্ৰস্তুতি চলোৱাৰ ক্ষেত্ৰতো এটা কথা থাকে সেইটো নহ'ল সাধাৰণতে আৰু প্ৰস্তুতি নোহোৱাকৈ সংগবদ্ধ প্ৰায় ভালদৰে নোহোৱাকৈ টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথমখন মেচ খেলিলে বুলি ক'ব লাগিব ভাৰতীয় টীমটোৱে প্ৰেক্টিচবিলাক বেলেগ কথা হয় প্ৰেক্টিচ মেটচবিলাক তথাপিতো তেনেদৰে আগত মেটচ খেলাৰ লগতো কথা আছে আৰু আই পি এলটো যদি ছুটি কৰি সেইকণ সময়তে যদি অলপমান সময়ৰ ভিতৰতে যদি এছিয়া কাপ টি টিত টি টুৱেণ্টি প্ৰতিযোগিতাটো পাতিব পাৰিলে হ'লে এছিয়া কাপ যদি আপোনালোকে ভাবি চাওক এছিয়া কাপটো আই পি এল নহয় যদি আই পি এলটো অলপ পিছুৱাই দিলে বা ধৰক আই পি এলটো ছুটি কৰি পেলাই সেইটো সময়তে যদি এছিয়া কাপ টি টুৱেণ্টি ফৰ্মেটত পাতিলে হ'লে বাংলাদেশ ইণ্ডিয়া পাকিস্তান আফগানিস্তান সকলো টীম যদি থাকি পেলাই এছিয়া কাপ টি টুৱেণ্টি এটা খেলিলেহেঁতেন তেন্তে তাৰ পৰা কিমান লাভ হ'লহেঁতেন আপোনালোকে নিজে চিন্তা কৰি চাওক আৰু মোক কওক কথাটো তেতিয়া যদি খেলিলেহেঁতেন টি টুৱেণ্টি বিশ্বকাপৰ আগত এছিয়া কাপ টি টুৱেণ্টি পাকিস্তানৰ টীমটোক ভাৰতীয় টীমটোৱে আগতেই চিনি থ'ব পাৰিলেহেঁতেন যে এনেকুৱা খেলে তেওঁলোকে তেতিয়াও হয়তো হাৰিলেহেঁতেন এছিয়া কাপতো হয়তো হাৰি গ'লহেঁতেন কাৰণ তেওঁলোকৰ শক্তিটো আছিলে কিন্তু ভাৰতে সেইটো কথা এতিয়ালৈকে গম পোৱা নাছিলে যে তেওঁলোক কেনেকুৱা হৈ আছে টীমটো তেওঁলোকৰ টীমটোৰ কথা ভাৰতীয় টীমটোৱে ইমানো বেছি ভালদৰে ধৰক নাজানে কাৰণ খেলিলেহে গম পাব পাকিস্তানৰ টীমৰ লগত ছিৰিজ নেখেলেই যদিহে এছিয়া কাপ টি টুৱে টি টুৱেণ্টি চিৰিজটো হ'লহেঁতেন টুৰ্ণামেণ্টটো হ'লহেঁতেন তেতিয়াতো গম পাই গ'লহেঁতেন সকলো কথা সেইটো একদম একদম বহুত ডাঙৰ পইণ্ট হয় যে আই পি এলৰ সলনি বা আই পি এলটো সৰুকৈ তাত এছিয়া কাপ টি টুৱেণ্টি এটাৰ প্ৰয়োজন আছিলে দুহেজাৰ ষোল্ল চনৰ আগতো হয়তো এছিয়া কাপ টি টুৱেণ্টি হৈছিলে দুহেজাৰ চৈধ্য নে ষোল্ল তাৰ আগত এছিয়া কাপ টি টুৱেণ্টি হৈছিলে তাত ভাল প্ৰদৰ্শন কৰাৰ পাছত কিন্তু ভাৰতে টি টুৱেণ্টি বিশ্বকাপতো ভাল প্ৰদৰ্শন কৰিছিলে মোৰ মনত পৰে সেইটো কথা কাৰণ নিজৰ মাজতে খেলিছে এছিয়া কাপ টি টুৱেণ্টি মানে কি সেইটো এটা মিনি টুৰ্ণামেণ্ট হৈ যায় টি টুৱেণ্টি বিশ্বকাপৰ দৰে এটা সৰু মিনি টুৰ্ণামেণ্ট হৈ যায় যেতিয়া আপুনি এছিয়া কাপ টি টুৱেণ্টিৰ দৰে এটা টুৰ্ণামেণ্ট পাতে গতিকে লাভ হ'লহেঁতেন কিন্তু সেইবিলাক কথা তেতিয়াই ভাবিব লাগিছিলে নাভাবিলে পাকিস্তানৰ লগতো খেলা নহ'লে আৰু মই আপোনালোকক ক'ব বিচাৰিম যে যিমানেই এজন প্লেয়াৰে যিমানেই টি টুৱেণ্টি লীগ নেখেলক যিমানেই বেলেগ দেশত গৈ নেখেলক কিবা নেখেলক ফ্ৰেঞ্চাইজ ক্ৰিকেট নেখেলক আই পি এল নেখেলক নিজৰ দেশৰ হৈ পেলাই খেলাৰ সমান কেতিয়াও হ'ব নোৱাৰে নিজৰ দেশত গোটেই প্লেয়াৰখিনিয়ে সংগবদ্ধ হৈ পেলাই প্ৰস্তুতি চলোৱাৰ সমান চিৰিজ খেলাৰ সমান হ'ব নোৱাৰে গতিকে সেইটো কম্বিনেশ্যনটো অহা নাই ভাৰতীয় টীমত বৰ্তমান সময়ছোৱাত সেইটো মই দেখিছোঁ যদিও আশা কৰিম আজি যি হ'ল হ'ল যদিও আশা কৰিম নেক্সট একত্ৰিছ তাৰিখে আছে নিউজিলেণ্ডৰ লগত আৰু আটাইতকৈ ভয়ংকৰ কথাটো হ'ল যে আই চি চি টুৰ্ণামেণ্টৰ ইতিহাসত ভাৰতে নিউজিলেণ্ডক সৰুৱাই পোৱা নাই টি টুৱেণ্টি বিশ্বকাপৰ ইতিহাসত নিউজিলেণ্ডক সৰুৱাই পোৱা নাই আজিলৈকে আৰু সেই দুহেজাৰ তিনিমানতে হয়তো আগতে বিশ্বকাপত এবাৰ জিকিছিলে নিউজিলেণ্ডৰ লগত আজিলৈকে আজিকো প্ৰতি নিউজিলেণ্ডক ভাৰতে সৰুৱাই পোৱা নাই গতিকে সেইটো এটা বুকুত ভয় থাকিব কিন্তু আমি আশাবাদী ভাৰতীয় টীমে কাম বেক কৰিব কাৰণ অষ্ট্ৰেলিয়াত ভাৰতীয় সেইটো ভাৰতীয় টীমেই আছিলে যেতিয়া ছয়ত্ৰিছ স্থানত অল উইকেট হৈছিলে ভাৰতীয় টীম তাৰ পাছত অষ্ট্ৰেলিয়াক অষ্ট্ৰেলিয়াৰ ভূমিত সৰুৱাইছিলে কোনে সৰুৱাইছিলে ভাৰতীয় টীমে সৰুৱাইছিলে ঠিক সেইদৰেই ভাৰতীয় টীমৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে যিটো তুমি পাকিস্তানৰ লগত হাৰিছে সেইটো তুমি একেৰাহে নিউজিলেণ্ড আফগানিস্তান আৰু যিমান খেল আছে স্কটলেণ্ড হওক নামিবিয়া হওক যিমান খেল আছে সকলোকে সৰুৱাব পাৰিব বুলি মই ভাবোঁ কামবেক কৰিব কামবেক ষ্ট্ৰংভাৱে কৰিব বুলি মই ভাবোঁ আৰু হাৰ্দিক পাণ্ডেয়াৰ ফৰ্মটো ইমান ঠিক নহয় তেওঁৰ সলনি কাৰোবাক ব্যৱহাৰ কৰিলে ভাল হয় বুলি মই ভাবোঁ বৰ্তমান সময়ত তেওঁৰ ফৰ্মটো এনেদৰে যদি বেয়া হৈ থাকে তেতিয়া ভাৰতৰ সেইটো বহুত লোকচান হৈ যাব বুলি মই ভাবোঁ হাৰ্দিক পাণ্ডেয়াৰ ঠাইত যদি ঈশান কিষণকে আজিৰ খেলখনত দিলেহেঁতেন তেতিয়া আৰু ভাল হ'লহেঁতেন বুলি মই ভাবোঁ ফলাফল বলাৰসকলৰ ক্ষেত্ৰতো সাল সলনিৰ প্ৰয়োজন আছে অলপ কাৰণ বলাৰসকলেও এটাও উইকেট ল'ব নোৱাৰাটো বহুত লজ্জাজনক কথা সেয়া বৰুণ চক্ৰৱৰ্তীয়ে হওক সেয়া ভুৱনেশ্বৰ কুমাৰে হওক বুমৰাহেই হওক মুঠতে বাহিৰতো বহুত বলাৰ আছে শাৰ্দুল ঠাকুৰৰ দৰে বলাৰ বাহিৰত আছে দীপক চাহৰ দৰে বল বলাৰ আছে দীপক চাহৰ দৰে বলাৰটো একেবাৰে প্লেয়িং ইলেভেনত প্লেয়িং ফিফটিনতে নাই বাহিৰত আছে একদম চ' সেইবিলাক কথা ভাবিব পাৰে বহুত সময় আছে এতিয়াও নেক্সট মেচখনলৈ এসপ্তাহ আছে গতিকে আমি আশাবাদী যে নেক্সটকেইখন ভাৰতে কাম বেক কৰিব যি কি চ' সেইখিনি কথা আছিলে মোৰ ফালৰ পৰা ক'বলগীয়া আৰু আজিৰ খেলখনত কি কি হ'ল ঘটনাৱলী বিৱৰণ কেনেকুৱা আছিলে সেইখিনি আমি প্ৰতিবেদন আকাৰত আপোনালোকলৈ দাঙি ধৰিছোঁ সেইখিনি আমি চাওঁ আহক ভাৰত আৰু পাকিস্তানৰ মাজত দুহেজাৰ একৈছ টি টুৱেণ্টি বিশ্বকাপৰ গ্ৰুপ মেটচখন অনুষ্ঠিত হৈ যায় য'ত পাকিস্তানে ভাৰতক দহ উইকেটত সৰুৱাবলৈ সক্ষম হয় পাকিস্তানে পোনপ্ৰথমে টছত জিকি বলিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে যিটো সিদ্ধান্ত সম্পূৰ্ণৰূপে শুদ্ধ সিদ্ধান্ত হিচাপে বিবেচিত হয় প্ৰথমৰ পৰাই পাকিস্তানী বলাৰসকলে উইকেট দখল কৰিবলৈ লয় ৰোহিত শৰ্মা এটা বলত শূন্য ৰাণত আউট হৈ যায় তেওঁক এল বি ডাব্লিউ আউট কৰে শ্বাহিন শ্বাহ আফ্ৰিডিয়ে কে এল ৰাহুলৰ পৰা বহুত আশা কৰা হৈছিল যদিও তেওঁ আঠটা বলত তিনি ৰান কৰি আউট হয় কে এল ৰাহুলকো আউট কৰে শ্বাহিন শ্বাহ আফ্ৰিডিয়ে আৰু কে এল ৰাহুল ব'ল্ড হৈ যায় তেওঁক অতি দুৰ্ভাগ্যজনকভাৱে ব'ল্ড কৰি দিয়ে চাহিন চাহ হাফৰি দিয়ে তেওঁৰ পৰা যথেষ্ট আশা আছিল যিহেতু তেওঁ ৰান কৰি আহিছিল ভাৰতৰ পৰা দীৰ্ঘ সময় ধৰি আৰু এইখন মেচতো ৰান কৰিব বুলি ভবা হৈছিল কিন্তু তেওঁ বিফল হ'ল কে এল ৰাহুল আউট হোৱাৰ পাছত ভবা হৈছিল যে সূৰ্য কুমাৰ যাদৱে খেলখন ধৰি ৰাখিব ভাল খেলিব কিন্তু সূৰ্য কুমাৰ যাদৱো মাত্ৰ আঠটা বলত এঘাৰ ৰান কৰি আউট হৈ যায় তেওঁক হচন আলীয়ে আউট কৰে ইয়াৰ পাছত অধিনায়ক বিৰাট কোহলি আৰু ঋষভ পণ্টে গোটেই খেলখন সাৱধানেৰে এক দুই ৰাণ কৰি লাহে লাহে আগবঢ়াই নিছিল আৰু মাজে মাজে এটা দুটা বাউণ্ডেৰীও মাৰিছিল কিন্তু সেইখিনিও যেন পৰ্যাপ্ত নহ'লগৈ খেলখনত ভাৰতৰ হৈ বিৰাট কোহলীয়ে অৰ্ধশতক কৰিবলৈ সক্ষম হয় ঋষভ পণ্টে অতি গুৰুত্বপূৰ্ণ ঊনচল্লিছ ৰাণৰ অৱদান দিয়ে আৰু এইটো অৱদান যথেষ্ট মূল্যৱান অৱদান বুলি ক'ব লাগিব কাৰণ খেলখনত কোনেও ইমান ৰাণ কৰিব পৰা নাছিল তেওঁ চাদাফ খানৰ বলত আউট হৈ যায় শেষৰ ফালে আশা কৰা হৈছিল যে ৰবীন্দ্ৰ জাদেজাই আহি ডাঙৰ ডাঙৰ হিটিং কৰিব কিন্তু ৰবীন্দ্ৰ জাদেজাও মাত্ৰ তেৰটা বলত তেৰ ৰান কৰি আউট হৈ যায় তাৰ ঠিক পাছতে কোহলিও সাতাৱন্ন ৰানত আউট হৈ যায় হাৰ্দিক পাণ্ডেয়াও এঘাৰ ৰাণত আউট হৈ যায় হাৰ্দিক পাণ্ডেয়াৰ যিটো ফৰ্ম সেইটো বহুত বেয়া আৰু যদি এনেদৰেই তেওঁৰ ফৰ্ম অব্যাহত থাকে তেন্তে তেওঁ প্লেয়িং ইলেভেনৰ পৰা বাহিৰ হ'বলৈ বেছি সময় নালাগে হয়তো টীমৰ পৰাও বাহিৰ হ'ব পাৰে যদিহে এনেকুৱা ফৰ্ম অব্যাহত থাকে এতিয়া চাওক স্ক'ৰ কাৰ্ডখন কে এল ৰাহুল তিনি ৰোহিত শৰ্মা শূন্য কোহলি সাতাৱন্ন সূৰ্য কুমাৰ এঘাৰ পণ্ট ঊনচল্লিছ জাদেজা তেৰ পাণ্ডিয়া এঘাৰ ভূৱনেশ্বৰ পাঁচ আৰু শ্বামী শূন্য এনেদৰে এশ বাৱন্ন ৰাণৰ টাৰ্গেট দিয়ে ভাৰতে পাকিস্তানক বিছ অভাৰত তেওঁলোকৰ শ্বাহিন আফ্ৰিডিয়াই অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰে তেওঁ একত্ৰিছ ৰাণ দি তিনিটা উইকেট দখল কৰে ইমাদ ৱাছিমে দহ ৰাণ দি উইকেট নাই হচন আলীয়ে চৌৰাল্লিছ ৰাণ দি দুটা চাদাব খানে বাইছ ৰাণ দি এটা হাফিজে বাৰ ৰান দি উইকেট নাই ৰাউফে পঁচিছ ৰাণ দি এটা উইকেট দখল কৰে টাৰ্গেট অতিক্ৰম কৰিবলৈ পাকিস্তানৰ ইমান বেছি কঠিনতা নহ'ল তেওঁলোকৰ যি দুজন অপেনাৰ সেই অপেনাৰ দুজনেই এই টাৰ্গেটটো অতিক্ৰম কৰিবলৈ সক্ষম হ'ল সোতৰ দশমিক পাঁচ অভাৰত এশ বাৱন্ন ৰান কৰিলে ৰিজৱানে ঊনাশী আৰু বাবৰে আঠষষ্ঠি ৰাণৰ ইনিং খেলি এই ঐতিহাসিক জয় কৰাত মুখ্য অৱদান দিলে আৰু ভাৰতৰ বলাৰসকলৰ যদি চাই কথাটো তেতিয়া ভূৱনেশ্বৰে পঁচিছ ৰাণ দি উইকেট নাই ছামীয়ে তিয়াল্লিছ ৰাণ দি উইকেট নাই বুমহে বাইছ ৰাণ দি উইকেট নাই চক্ৰৱৰ্তী তেত্ৰিছ ৰাণ দি উইকেট নাই আৰু জাদেজা আঠাইছ ৰাণ দি উইকেট নাই গতিকে ভাৰতৰ এজনো বলাৰে এটাও উইকেট দখল কৰিবলৈ সক্ষম নহ'লে যদিহে ভিডিঅ'টো ভাল পালে মোৰ মতে ভাল পোৱাৰ কথা একো নাথাকে আজি যিহেতু ইণ্ডিয়া হাৰিলে তথাপিতো আমি বিশ্বাস ৰাখিছোঁ যে ভাৰতীয় ক্ৰিকেট টীম জিকিব আকৌ ষ্ট্ৰং কামবেক কৰিব ইয়াকে আশা কৰি আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো এটা এটা লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটোলৈ নতুনকৈ এছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দতা দবাই থৈ যাবলৈ নাপাহৰিব তেতিয়ালৈকে ধন্যবাদ